নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো দেখিবলৈ পাব আমাৰ মাজুলীতে থকা আয়ুৰ্বেদিক মেডিকেলখন, আৰু মেডিকেলখনলৈ আমি আহি আছোঁ আৰু ভাবিলোঁ আপোনালোককো আমাৰ মাজুলীতে থকা মেডিকেলখন অলপ দেখাই দিওঁ। এইখন হৈছে আয়ুৰ্বেদিক মেডিকেল আৰু এই মেডিকেলখন আছে মাজুলীৰ ফুলনিত। মেডিকেলৰ ভিতৰৰ ভাগ মই দেখাবলৈ চেষ্টা কৰিম। আৰু প্ৰথমেই আমি মেডিকেলৰ ভিতৰত সোমাই ইয়াৰ ভগৱানৰ আছে আৰু ভিতৰৰ ভাগ চাব পাৰে ইমান ইমান সুন্দৰ চাফ চিকুণ কৰি ৰাখিছে তেওঁলোকে। আৰু এই ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।